আৰু কেনেবা মজা স্বাস্থ্য বনাই আছে অহা বছৰৰ কাৰণে একদম সকলো দৰ্শক ৰেডি হওক এই মহটো যুঁজ চাবৰ কাৰণে শব্দ শুনক নমস্কাৰ অসমবাসীৰে সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ আৰু আপোনালোকে চাই আছে মিষ্টাৰ ব্লেক। আজি আহিছোঁ দেৱাগুৰি, এটা খুব সুন্দৰ মহ আপোনালোকে হয়তো আগতে ইউটিউব চেনেলত দেখিছে নে নাজানো, কিন্তু মোৰ ইউটিউব চেনেলত পোন প্ৰথমবাৰ বাবে আপোনালোকে দেখা পাব হাইবৰ আলিৰ নামেৰে যিটো মহ যুঁজোৱা যায়। তো এটা খুব সুন্দৰ মহ আৰু আপোনালোকে এতিয়া মহটো দেখুৱাই আছোঁ কেনেকুৱা এটা সুন্দৰ, আপোনালোকে চাই থাকক ভিডিঅ'টো, অলপো স্কিপ নকৰক। তো মহটোৰ ওচৰলৈ যাওঁ হওক, এনেক তো চাওক এটা খুব সুন্দৰ ধুনীয়া ধুমগৰলীয়া মহ আপোনালোকৰ সন্মুখত চাওক, একদম মজা পুম মোচন থকা মহ চাওক, চাওক না কি মহ ভয়ংকৰ সুন্দৰকৈ ৰাখিছে একদম স্বাস্থ্য পাতিৰ পৰা ধৰি মহটো চাওক কি সুন্দৰ, কিমান ওখ আছে চাওক, এই চাওক আপোনালোকে মহটো চিনি পাইছে নে, যিসকলে পাইছে নামটো ক'বচোন, চাই লওক কিমান ভয়ংকৰ চাওক না কেনেকুৱা মজা আৰু সুন্দৰ মহ লগৰ সন্মুখত দেখাইছোঁ। তো হাইবুৰ আলিৰ নামেৰে মহটো যুঁজোৱা হয়। তো আপোনালোকৰ সন্মুখত ভূৰ বন্ধাত একদম মানে হিৰো হৈ আহিছিলে এই মহটো, চাই লওক ভূৰ বন্ধা খেলখনত বহুতখিনি খেল জিকিছে, ক'ত ক'ত জিকিছে সকলোখিনি মই কৈ আছোঁ, কিন্তু ভূৰ বন্ধাত একদম হিৰোৰ ওপৰে একদম মানে সকলোৱে জানিছিলে, একদম মস্ত ভয়ংকৰ মহ চাওক, মানে মই অচিনাকি মানুহৰ কাৰণে অকণমান মোলে হেৰি কৰিছে। আৰু এয়া চাওক আহি পালে, আপুনিয়ে মালিক নেকি হাইবুৰ আলি? তো আপোনালোকৰ সন্মুখত চিনাকি কৰাই দিছোঁ চাওক, এই দুপৰীয়া প্ৰচণ্ড গৰমত 37 ডিগ্ৰী চেলচিয়াছত এই মস্ত মস্ত ঘাঁহ লৈ আহিছে, আৰু এই আপোনালোকৰ সন্মুখত হাইবুৰ আলি চাই লওক, দল ঘাঁহ খুৱাই খুৱাই বৰ্তমান এতিয়া ৰখাই আছে, মহ বনাই আছে, চাই লওক এতিয়া মহটো কি কি খুৱাই আছে, দল ঘাঁহ ধান ঘাঁহ। আচ্ছা এইবাৰ কেইখন যুঁজালা টোটেল? মহটো আপোনালোকক ভালকে দেখুৱাই আছো, আপোনালোকে চাই থাকক ভিডিঅ'টো। চাই লওক আপোনালোকৰ সন্মুখত হাইবুৰ আলিৰ মহ কেনেকুৱা সুন্দৰ ভয়ংকৰ স্বাস্থ্য পাতিৰ পৰা চাওক না, চাওক কিমান ওখ মানুহৰ সদি ইফালে মানুহ ঢাক খাই গৈছে, দেখিছে কিমান এটা হাইট থকা মহ আপোনালোকৰ সন্মুখত দেখুৱাই আছো চাওক। চাই লওক এয়া আপোনালোকৰ সন্মুখত হাইবুৰ আলি মহটো। এইবছৰ কেইখন খেলালে? তিনিখন। তিনিখন ক'ত ক'ত খেলালে? গোটেইকেইখন জিকিছেনে? তো আপোনালোকে গম পাইছে তিনিখন খেলত জিকিছে, পুৰস্কাৰ কি কি পালে বা? চাইকেল চাইকেল চাইকেল। ভূৰ বন্ধাত কিমান সময় যুঁজিছিলে? 15 মিনিট। তো 15 মিনিট যুঁজি ভূৰ বন্ধাত হিৰো হৈ অহা মহটো হয় আপোনালোকৰ সন্মুখত, ভূৰ বন্ধা ফিল্ডৰ চেম্পিয়ন চাই লওক গাইছে আপোনালোকৰ সন্মুখত দেখাই আছোঁ। তো এতিয়া সুন্দৰ এটা আপোনালোকক আখৰা দেখাবৰ কাৰণে লৈ লৈ আহি আছোঁ, তো চাই থাকক একদম মজা আখৰা এটা আজি দেখা পাব আপোনালোকে। তো মহটো চাওক না কিমান ওখ আৰু কেনেকুৱা মজা স্বাস্থ্য বনাই আছে অহা বছৰৰ কাৰণে, একদম সকলো দৰ্শক ৰেডি হওক এই মহটো যুঁজ চাবৰ কাৰণে, আৰু ভয়ংকৰ খেল দেখা পাব অহা বছৰ। আপোনালোকে প্ৰথম ক'ত নিয়ে যুঁজাব? প্ৰথম বৰশী বন্ধাত দেখা পাব গাইজ আপোনালোকে, চাওক কিমান আকৌ ওখ পিঠিখন চাওক না কিমান বহল, কি সুন্দৰ চাওক গাইজ, স্বাস্থ্য পাতি পূৰা বনাই আছে একদম, বৰশী বন্ধাত প্ৰথম খেলখন দেখা পাব আপোনালোকে। তো ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক আপোনালোকে, এটা মজা আখৰা হ'ব এতিয়া। তো পূৰা জুচিলা হৈ আছে চাব গাইজ, আপোনালোকক যদি পাৰোঁ অকণমান আখৰা দেখুৱাই আছোঁ, চাই থাকক ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ, এটা সুন্দৰ মহ চাওক। চাওক কেনেকুৱা মোক চন ধৰি আছে একদম ভয়ানক, চাওক শব্দ শুনক বাহ।
কদম গছ হিলাই দিছে সব গাইছ শব্দ শুনিছে আপোনালোকে গছ হিলাই দিছে পুরা তো সরুকে খরাখন দেখাব কারণে চেষ্টা করে আছো সব কেনা জায়গা আদি আহিবলে দেখাব কারণে আপনার চেষ্টা করেছো যদি ধরে আপনার দেখাই আছো চাই থাকুন ভিডিওটা গরম কারণে ধরব মন করা নাই ন স্বপ্না কিমান দুঃখ এটা ভয়ঙ্কর মুখ তো বেশি গরম পড়েছে আজি জোখতকে তো ইমান গরমত মতো মানে মন করা নাই এনেও মহে আহোঁতে ফুপাই আছে মোটে বহুত তো মুখটো লৈ ল'ব দিলোঁ মই যিহেতু নধৰে গৰমৰ কাৰণে চেষ্টা কৰা হৈছিলে অকণমান আখৰা দেখাবৰ কাৰণে কিন্তু গৰম বেছি কাৰণে হয়তো অকণমান মহতে অসুবিধা কৰিছে তো গম পায় মোৰ গৰম বস্তুটো অসুবিধা হৈছে সেইটো কাৰণে তো ভিডিওটো এনেকুৱাকৈয়ে দেখুৱাইছোঁ আপোনালোকে ভিডিঅ'টো চাই থাকক অলপো স্কিপ নকৰাকৈ আৰু যিসকলে এতিয়ালৈকে ভিডিঅ'টো চাই আছে অলপো স্কিপ নকৰাকৈ তেওঁলোকক অশেষ ধন্যবাদ জনাইছোঁ এনেকৈ মৰম চেনেহ কৰি যাব আৰু মোহটো আশীৰ্বাদ কৰিব যাতে অহা বছৰলৈ বৰশীমাৰীত প্ৰথম খেলখন খুব এখন সুন্দৰ নাম কমোৱা খেল খেলে আৰু মোহৰ গৰাকীলৈ সুনাম কঢ়িয়াই আনে যাতে আপোনালোককো আমোদ দিব পাৰে চাওক কিমান লম্বা মোৰটো নাই নাই ইয়াচিন আলি বেলেগ তো এতিয়া অলপ পানীত দি দিয়া যাব অলপ গা চা ধুই ল'ব ধোৱাৰ পিছত আৰু একদম সুন্দৰ কেঁচা ঘাঁহ আনিছে পূৰা মজাচে খুৱাব খুৱাই খুৱাই একদম দুইটা পূৰা মজা স্বাস্থ্য বনাইছে চাওক সেইটো এইটো চাৰি দাঁত দেই মই ভুলকৈ কৈছিলোঁ এই বগা মোৰটো যিহেতু সেইটো মানে এতিয়া চাৰি দাঁত হয় আৰু এইটো ডাঙৰটো দাঁতে উঠিলে চাওক কেনেকুৱা সুন্দৰকৈ একদম নমাই দিলে ডাবত কি মজাছে গা ধুই আছে চাওক গৰম বহুত বেছি গাইছে কাৰণে হয়তো আজি আখৰা কৰিবৰ কাৰণে অলপো মন নকৰিলে তো আৰু বেলেগ এদিন আহিম আপোনালোকক সুন্দৰকৈ আখৰা দেখাবৰ কাৰণে চেষ্টা কৰিম যিহেতু এতিয়া দুপৰীয়া বাৰটা বাজিছে আৰু এই গৰমত মানে আখৰাৰ কাৰণে হয়তো দিয়কচোন মানুহৰে কেনেকুৱা লাগে আৰু মোৰ কিমান গৰম কোলা বস্তু তাতে তো সেইকাৰণে যিসকলে ভিডিঅ'টো ইমান সময়লৈকে চাই আছে তেওঁলোকক সেই ধন্যবাদ জনাইছোঁ ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰি দিব যাতে সকলোৱে ভিডিঅ'টো দেখা পায় পিছফালে থকা মহালে আছিলে হাইবৰ আলি মহাল এটা খুব সুন্দৰ ডাঙৰ ধুমগৰলীয়া মহ আপোনালোকক দেখুৱালোঁ তো কেনেকুৱা লাগিল জনাবৰ কাৰণে নাপাহৰিব ভিডিঅ'টো চাই আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে সকলোকে শ্বেয়াৰ কৰি দিব যাতে প্ৰত্যেকজন মানুহে এই মহটো চাব পাৰে মোৰ ইউটিউব চেনেলত পোনপ্ৰথমবাৰৰ বাবে দিছোঁ আৰু মোৰ ইউটিউব চেনেলত যিসকলে নতুনকৈ আহিছে তেওঁলোকে প্লিজ এটা লাইক আৰু ছাবস্ক্ৰাইব কৰি যাব চেনেলটো সকলোকে ধন্যবাদ জনালোঁ ভিডিঅ'টো ইমান টাইমলৈকে চোৱাৰ কাৰণে নতুন এটা ভিডিঅ'ৰ লগত লগ পাম তেতিয়ালৈকে দেন বাই বাই।